Hello friends, সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅলৈ আহা কৰো আপোনালোক সকলোৱে ভালে আছে আজি এটা ৰিকুৱেষ্টেড ভিডিঅলৈ আপোনালোকৰ ওচৰলৈ আহিছো গুনগুন শর্মা নামৰ ভন্টি এজনীয়ে মোক কমেন্টত উঠিছিলে যে বেছি ফ্লাওৰিংৰ বাবে মই কি উপায় কৰো বা কি হাৰ প্ৰয়োগ কৰো আৰু এই বিষয় লৈ তাই মোক এটি ভিডিঅ' বনাবলৈ কৈছিলে সেয়ে তাইৰ কথা ৰাখিয়ে মই আজিৰ ভিডিঅ'টো আনিলোঁ প্ৰথমেই কওঁ গুনগুন তুমি যদি আজি ভিডিঅ'টো চাই আছা তেতিয়াহ'লে বুজি পাবা যে বেছি ফ্লাৱাৰিঙৰ বাবে মোৰ ওচৰত এনে কোনো ধৰণৰ মেজিক নাই সাধাৰণতে হাতৰ কাষতে পোৱা বস্তুবিলাকেই মই মোৰ ফুলনিখনত ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ কিন্তু এটা কথা ঠিক আজিলৈকে মোৰ ফুলনিখনত কেমিকেল ফাৰ্টিলাইজাৰ বা ৰাসায়নিক সাৰ প্ৰয়োগ কৰা নাই মূলত তিনিটা বস্তু মই মোৰ ফুলখিনিৰ খাদ্য হিচাপে ব্যৱহাৰ কৰোঁ সেইকেইটা হৈছে প্ৰথমেই কম শুকান গোবৰ সাৰ দ্বিতীয়তে ভাৰ্মি কম্পষ্ট বা কেঁচু সাৰ আৰু তিনি নম্বৰত হৈছে কিচেন ৱেষ্ট মেটেৰিয়েল অৰ্থাৎ আমাৰ পাকঘৰৰ পৰা সদায় যিবোৰ অলাগতিয়াল বস্তু যেনে ধৰক ফল মূলৰ বাকলি শাক পাচলিৰ বাকলি বা কণীৰ বাকলি আদি সদায়ে ওলাই থাকে আৰু সেইবোৰ যদি আমি পেলাই নিদি এটা পাত্ৰত জমা কৰি থওঁ তেতিয়া দুই তিনি মাহৰ পিছত সেইবোৰ এটা খুব ধুনীয়া সাৰলৈ পৰিৱৰ্তিত হয় যিবোৰ আমি আমাৰ ফুলনিখনৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ আচলতে আজিকালি এইবোৰ সকলোৱে জানেই আগতে আমি ককা আইতাহঁতৰ দিনতো দেখিছিলোঁ বাৰীৰ এচুকত ডাঙৰ গাঁত এটা খান্দি তাত ঘৰৰ সকলোবোৰ জাবৰ জোথৰ পেলাইছিল আৰু তাৰ পৰা হোৱা পচন সাৰ আৰু ঘৰুৱা গোবৰ সাৰেৰে ঘৰৰ খেতি বাতিত ব্যৱহাৰ কৰিছিল আজিকালি বাৰী বুলিবলৈ নোহোৱাই হ'ল সেয়ে এনেকুৱা কিছুমান টিন বা বাল্টিত জাবৰবোৰ জমা কৰি ৰাখিব পাৰে ময়ো যিমানখিনি পাৰোঁ এইদৰে ৰাখিবলৈ চেষ্টা কৰোঁ এতিয়া এই সাৰখিনিৰে এটা ফুলৰ পুলি লগাম বুলি ভাবিছোঁ এইখিনি এনেদৰে ৰখা দুই তিনিমাহমান হৈ গৈছে আৰু এইখিনি এতিয়া ব্যৱহাৰ কৰিব পৰা হৈছে এয়া মোৰ পাৰ্পল হাৰ্টৰ পুলিডাল লগোৱা হৈ গ'ল আৰু এতিয়া লগোৱা হোৱাৰ পিছত অকণমান পানী দিছোঁ আৰু এবিধ জুলীয়া সাৰ মই ব্যৱহাৰ কৰোঁ আৰু এয়া হৈছে পিঁয়াজৰ বাকলি পিঁয়াজৰ বাকলিৰ পৰা এবিধ খুব ধুনীয়া সাৰ প্ৰস্তুত কৰিব পাৰি প্ৰথমতে বাকলিখিনি এৰুৱাই লোৱাৰ পিছত সাফৰ থকা পাত্ৰ এটাত পানীৰে সৈতে মিহলাই দুদিনৰ বাবে ৰাখি থ'ব লাগে দুদিনৰ পিছত সেইখিনি ভালদৰে চেকি লৈ 1:1 ৰেচিঅ' অৰ্থাৎ পানীৰ সৈতে সমপৰিমাণত মিহলাই সেইখিনি ফুলি থকা ফুলৰ গুৰিত দিব পাৰে অথবা পাততো স্প্ৰে' কৰিব পাৰে এয়া এবিধ খুব ভাল লিকুইড ফাৰ্টিলাইজাৰ হয় মই নিজে কৰি প্ৰমাণ পাইছোঁ আৰু সাৰৰ বাহিৰেও ই এবিধ খুব ভাল কীটনাশকো হয় মাথো ইয়াৰ গোন্ধটো সকলোৱে সহ্য কৰিব নোৱাৰিবও পাৰে আৰু এটা বস্তু মই ফুলৰ বাবে ব্যৱহাৰ কৰোঁ সেয়া হৈছে চাহপাত আমি সদায় চাহ বনোৱাৰ পিছত যিখিনি চাহপাত ৰৈ যায় সেয়া পেলাই নিদি ভালদৰে ধুই পখালি ৰ'দত শুকুৱাই ল'ব লাগে যিহেতু তাত চেনি গাখীৰ ইত্যাদি মিহলি হৈ থাকে তাৰপিছত সেইখিনি শুকোৱাৰ পিছত আমি ইয়াক ফুলৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ বিশেষকৈ মই ইয়াক গোলাপ ফুলত দিওঁ যিহেতু গোলাপ ফুলে সদায় এচিটিক ছইল বিচাৰে আৰু কথাটো এনেকুৱা নহয় যে কেৱল সাৰেই দিব লাগিব মই ইয়াৰ আগতেও কেইবাবাৰো কৈছোঁ যিকোনো গছ হেল্দি ফ্ৰেছ আৰু ধুনীয়াকৈ ৰাখিবলৈ হ'লে ইয়াৰ বাবে ৱাটাৰিং ছইল ফাৰ্টিলাইজাৰ আৰু যদি সঠিক মাত্ৰাত ছানলাইট পোৱাকৈ ৰাখে তেন্তে চাব আপোনাৰ প্লেণ্টটো সদায় হেপ্পী আৰু গাৰ্ডেন লাভাৰ হিচাপে আপুনিও সদায় হেপ্পী হৈ থাকিব ভিডিঅ'টো যথেষ্ট দীঘলীয়া হোৱা যেন অনুভৱ হৈছে যদি আপোনালোকৰ ভাল লাগিলে লাইক এটা কৰি দিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ পুনৰ নতুন ভিডিঅ' এটা লৈ অনাৰ প্ৰতিশ্ৰুতিৰে
আজিলৈ সামৰিছোঁ।